পরবর্তী খবর মরিয়নীত হাতী মানুহৰ সংঘাতৰ এটা ভয়ংকৰ দৃশ্য বন্দী হৈছে কেমেৰাত জীৱন অভয়াৰণ্যৰ পৰা খাদ্যৰ সন্ধানত ওলাই অহা বন্যহস্তি জাকে দীৰ্ঘদিনৰ পৰা মৰিয়নীৰ বিভিন্ন প্ৰান্তত উপদ্ৰৱ চলাই আহিছে আমি দেখুৱাইছো সেই কিহৰণকাৰী কিছু দৃশ্য হাতী মানুহৰ এয়া সংঘাত এক চিৰপৰিচিত দৃশ্য এয়া জীৱনত তুচ্ছ জ্ঞান কৰি এনেদৰে হাতী খেদিবলৈ ওলাই আহিছে ৰাইজ বিগত সময়ত বন্যহস্তিৰ আক্ৰমণত বনকৰ্মীকে ধৰি কেইবাগৰাকীও লোকে মৃত্যুৰ মুখত পৰাৰ বিপৰীতে ৰেলৰ খুন্দাত আৰু গাঁতত পৰি মৃত্যু হৈছে বন্যহস্তিৰ এনে সময়তে বন্যহস্তিৰ লগত একাংশ লোকৰ ভয়ংকৰ খেদাখেদিৰ দৃশ্য সন্মুখলৈ আহিছে দৃশ্যটোত একাংশ যুৱকে এটা বন্যহস্তিক খেদাখেদি কৰি জোকাই আমনি কৰিছে বন্যহস্তিটোৱে উগ্ৰ ৰূপ লৈ যুৱককেইজনৰ ফালে চোঁচা লৈছে এনে অৱস্থাত যিকোনো মুহূৰ্তত সংঘটিত হ'ব পাৰে অঘটন এই দৃশ্য মৰিয়নীৰ দিশৈ চাহ বাগিচাৰ হাতী মানুহৰ খেদাখেদিৰ লাইভ ভিজুৱেলছ এয়া এই মুহূৰ্তত আগবঢ়াইছো আপোনাক একাংশ যুৱক আৰু বনৰীয়া হাতীৰ এয়া খেদাখেদি কেইজনমান যুৱকে হাতীটো খেদিবলৈ গৈ জোকাই লোৱাৰ দৃশ্য বন্দী হৈছে কেমেৰাত আৰু তাৰপিছত সময়ে সময়ে হাতীটোও চোঁচা লৈছে যুৱককেইজনলৈ লক্ষ্য কৰি আৰু এনেকুৱা সংঘাতৰ পৰিণতিতে বিগত সময়ছোৱাত হাতীৰ আক্ৰমণত বহুজনে প্ৰাণ হেৰুৱাইছে সমান্তৰালকৈ মৰিয়নী অঞ্চলত হাতী কেইবাটাও হাতী ইয়াৰ পূৰ্বে মৃত্যুমুখত পৰিছে সেয়া লাগিলে গাঁতত পৰিয়েই হওক সেয়া লাগিলে ৰেলৰ খুন্দাতেই হওক এনেদৰে হাতী মানুহৰ বিভীষিকাময় এয়া সংঘাত আৰু ইফালে কলিয়াবৰৰ হাতী গাঁও বাগানত বনৰীয়া হাতীৰ আক্ৰমণত দুজন লোক নিহত হৈছে নিশাত ধাননি পথাৰত হাতী খেদিবলৈ যাওঁতে হাতীৰ আক্ৰমণত থিতাতে নিহত হয় দুয়োজন লোক নিহত দুজন বীৰেণ লোহাৰ আৰু সোমা মুৰা হাতীগাঁও বাগানৰ এক নম্বৰ চালকোনা বস্তিত এই কৰুণ ঘটনা সংঘটিত হয় উল্লেখযোগ্য যে দীৰ্ঘদিনে অঞ্চলটোত বনৰীয়া হাতীয়ে চলাই আহিছে উপদ্ৰৱ নিজৰ ঘৰ খেতি বাতি হাতীৰ উপদ্ৰৱৰ পৰা ৰক্ষা কৰিবলৈ নিশা পহৰা দি থাকে অঞ্চলবাসীয়ে নিশা হাতীৰ জাক অঞ্চলটোত প্ৰৱেশ কৰাত খেদিবলৈ যোৱাৰ সময়তে হাতীৰ আক্ৰমণত নিহত হয় দুয়োজন লোক আহিলোঁ আৰু চাই চালোঁ যে দুটা মানুহ মাৰিছে মানুহজনৰ নাম হ'ল এজনৰ নাম বীৰেণ লোহাৰ আৰু এজনৰ নাম সোমা মুৰা বয়স সিহঁতৰ 45 এনেকুৱা হ'ব দুজন অঁ প্ৰতি বছৰে মাৰি আছে হাতী কি জেগা আপোনালোকৰ এক নং হাতীগাঁও বস্তি অঁ চালকোনা বন বিভাগ আহেনে নাই নাই নাহে আৰু যিহে আহিছে এইমাত্ৰ বন বিভাগে আমাৰ ইয়াতে হাতী মাৰা শুনি অঁ নাই নাই খেদিবৰ কাৰণে কিবা দিছে নেকি নাই নাই একো দিয়া নাই হাতী খেদিবৰ কাৰণে আমাক একো দিয়া নাই